হেল্ল' গাইজ, কি খবৰ তোমালোকৰ? আজিলৈ আহিছোঁ তোমালোকৰ বাবে ইতিমধ্যে হৈ যোৱা HSLCৰ অসমীয়াৰ 1 নম্বৰীয়া কুৱেশ্যনবোৰৰ সলিউশ্যন। তো তোমালোকে চাব পাৰা এই ভিডিঅ'টোৰ যোগেদি যে তোমালোকৰ কিমানবোৰ শুদ্ধ হৈছে, কিমানবোৰ ভুল হৈছে। তো ব'লা অকণমান দেৰি নকৰাকৈ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। এতিয়া আমাৰ প্ৰথম কুৱেশ্যনটো আছে, এজন উদ্যোগী আৰু অৰ্থাৎ এণ্ট্ৰপ্ৰিনিয়ৰ আৰু কৰ্মহীনতা নিবনুৱাৰ মাজত থকা ক্ষুদ্ৰ ব্যৱধানটো কি? তো ইয়াৰ আনচাৰটো হ'ব এলাহ। এতিয়া ছেকেণ্ড কুৱেশ্যনটো আছে, অজন্তাৰ ছবিবোৰত প্ৰকাশ পোৱা ভাৱবস্তু দুটা কি কি? তো ইয়াৰ আনচাৰটো তোমালোকে লিখিব লাগিব। এটা হ'ল সন্ন্যাস জীৱন আৰু এটা সমূহীয়া জীৱন। এতিয়া আহোঁ 4 নম্বৰ কুৱেশ্যনটোলৈ। 4 নম্বৰ কটোত সুধিছে, কুঁৱলীৰ অন্তৰংগ বান্ধৱীগৰাকীৰ নাম কি? তো ইয়াৰ আনচাৰত লিখিব লাগিব চেৰুণ। এতিয়া আমাৰ 6 নম্বৰ কুৱেশ্যনটো হ'ল, হস্পিটেলৰ বিচনাত শুই থাকোঁতে অৰুণিমাৰ মনত কি সপোনে তীব্ৰ ৰূপ লৈছিল? তো ইয়াৰ আনচাৰটো হ'ব এভাৰেষ্ট আৰোহণৰ সপোনে। এতিয়া 7 নম্বৰটো হ'ল, অৰণ্য যাত্ৰাৰ দলটোৰ দলপতি হিচাপে কাক দায়িত্ব দিয়া হৈছিল? তো ইয়াৰ আনচাৰটো হ'ব আমাৰ অংকৰ ছাৰ ৰঞ্জিত হাজৰিকা। এতিয়া 6 নম্বৰ কুৱেশ্যনটো হ'ল, ইৰাণে কেতিয়া ইছলামিক গণতন্ত্ৰ হিচাপে স্বীকৃতি লাভ কৰিছিল? তো ইয়াৰ আনচাৰত লিখিব লাগিব আমি 1979 চনত। এতিয়া আমি মুভ কৰোঁ 11 নম্বৰ কুৱেশ্যনটোত। ইয়াৰ কটো হ'ল, মাধৱদেৱৰ ৰচিত ঝুমুৰাসমূহৰ নাম লিখা। তো ইয়াৰ আনচাৰটো তোমালোকে চাব পাৰিছা ইয়াত, চোৰ ধৰা, পিম্পৰা গুচোৱা, ভূমি লেটোৱা আৰু ভোজন বিহাৰ। 6 নম্বৰ কুৱেশ্যনটো হ'ল, জিকিৰ কবিতাটোৰ কবি আজান ফকীৰৰ চমু পৰিচয় দিয়া। তো ইয়াৰ আনচাৰটো মই কিতাপতে দেখাই দিছোঁ ৰ'বা। ইয়াৰ আনচাৰটোত তোমালোকে এনেকৈ এইখিনিৰ পৰা অলপমান লিখি দিলেই হ'ল, কিবা অকণমান তোমালোকে নাম্বাৰ পাই যাবা। এতিয়া আমাৰ 10 নম্বৰ কুৱেশ্যনটো ৰৈ গৈছিল, তাৰে 1 নম্বৰ কুৱেশ্যনটো চাই লোৱা, মাধৱদেৱৰ বৰগীতৰ মাজেৰে কি ভক্তিৰ ভাৱ প্ৰকাশ পাইছে? তো ইয়াৰ আনচাৰ হ'ব ঐশ্বৰিক ভক্তিৰ ভাৱ। আৰু 6 নম্বৰটোৰ আমাক সুধিছে, আদম মানে কি? তো ইয়াৰ আনচাৰটো হ'ব আদি মানৱ। এতিয়া আমি 13 নম্বৰ কুৱেশ্যনটোৰ কলৈ আহোঁ, প্ৰকৃতিক কোনে সাদৰি আনিলে বুলি কবিয়ে কৈছে। আৰু খটো হ'ল, অসমৰ হেংদাং ক'ত জিলিকিছিল? আৰু গটো, নিজৰ ঘৰ বিচাৰি নোপোৱা মানুহজন কি আছিল? তো ইয়াৰ আনচাৰবোৰ তোমালোকে ইয়াত দেখি লোৱা। এতিয়া 21 নম্বৰৰ কটো হ'ল, ভট্টদেৱৰ সম্পূৰ্ণ নামটো কি? আৰু খটো, হেমচন্দ্ৰ গোস্বামীৰ প্ৰথম অসমীয়া চনেটটোৰ নাম লিখা। তো আনচাৰটো হ'ব বৈকুণ্ঠনাথ ভাগৱত ভট্টাচাৰ্য আৰু খটো প্ৰিয়তমাৰ চিঠি। 24 নম্বৰ কুৱেশ্যনটো আছিল, দেৱতাসকলৰ অমৃত খোৱাবলৈ কৃষ্ণই কি ৰূপ ধৰিছিল? তো ইয়াৰ আনচাৰটো হ'ব মোহিনী ৰূপ। আৰু 6 নম্বৰ কুৱেশ্যনটো আছে, কোন চনত অম্বিকাগিৰি ৰায়চৌধুৰীয়ে অসম সাহিত্য সভাৰ সভাপতি হৈছিল? তো ইয়াৰ আনচাৰটো হ'ব 1950। তো গাইজ, ভিডিঅ'টো ইমানখিনি আছিল। যদি ভাল লাগিল লাইক কৰিবা, আৰু যদি নতুন কিবা টপিকত ভিডিঅ' লাগে মোক ক'বা, মই নিশ্চয় দিম। তো আজিলৈ বাই বাই, যোৱা পঢ়া, বাই বাই, পঢ়া যোৱা।